গাইজ, আমি যোৱাকালি কোচবিহাৰৰ পৰা আহি পালোঁ আৰু আমাৰ লগত বাইদেউ ভিন্দু আহিলে ছুটি লৈ। আৰু আজি আছে আমাৰ বাইদেউ ডাঙৰলাটোৰ বাৰ্থডে আছে, আজি একদম জবৰদস্ত পাৰ্টি হ'ব। লগতে আজি ৰাতিলৈ আমি যাম জুবিন গাৰ্গৰ ফাংচন চাবলৈ বৰগাঙত। আৰু আপোনালোকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ কমপ্লিটকৈ চাই যাব, কাৰণ আজি ভিডিঅ'টো একদম ধামাকা হ'বলৈ গৈ আছে। আৰু এইফালে বাৰ্থডে ডেকৰেশ্যন কৰা হৈ গ'ল, এতিয়া আমাৰ এইফালে আমাৰ বাৰ্থডে বয় বহি আছে। হেপী বাৰ্থডে, থেংক ইউ। তোমাৰ কিমান বছৰ হৈছে এতিয়া? আৰু তামাম চলি আছে ফটো শ্বুট, ৰেডি হৈ গ'ল কেক কাটিবলৈ, কিন্তু কেক আহি পোৱা নাই। এইটো কেক কি কেক নামটো? স্পাইডাৰমেন। Happy birthday to you, happy birthday to you, happy birthday to you boy, happy birthday to you. Biluba, biluba, biluba. নিউট্ৰেল কৰি দিয়া। আৰু এতিয়া খোৱা বোৱা আৰম্ভ হৈ গৈছে। আৰু এইফালে আমাৰ ভণ্টি দুজন আহিলে, ভাবিছিলো একেলগে ভাত খাম বুলি, আপুনি খাই আছোনি? এতিয়া আমি দুজন খাওঁ ন? আমি একে খাম আৰু। এতিয়া আমি সকলো জুবিনৰ ফাংচন চাব ওলালো, বৰগাঁও আছে ফাংচন চাওঁগে, গাড়ী একদম ফুল। আমি সব গৈ আছো এতিয়া জুবিন দাক চাবলৈ। Hey, no! Hey, no! Hey!